মই পয়সা লৈছো এই কামটোৰ কাৰণে, মোক আপোনাৰ কাৰণে কামটো কৰিবলৈ দিয়ক প্লিজ। মই পয়সা লৈছো এই কামটোৰ কাৰণে, মোক আপোনাৰ কাৰণে কামটো কৰিবলৈ দিয়ক প্লিজ প্লিজ। মই পয়সা লৈছো এই কামটোৰ কাৰণে, মোক আপোনাৰ কাৰণে কামটো কৰিবলৈ দিয়ক প্লিজ প্লিজ। মই পয়সা লৈছো এই কামটোৰ কাৰণে, মোক আপোনাৰ কাৰণে কামটো কৰিবলৈ দিয়ক প্লিজ প্লিজ। মই পয়সা লৈছো এই কামটোৰ কাৰণে, মোক আপোনাৰ কাৰণে কামটো কৰিবলৈ দিয়ক প্লিজ প্লিজ। মই পয়সা লৈছো এই কামটোৰ কাৰণে, মোক আপোনাৰ কাৰণে কামটো কৰিবলৈ দিয়ক প্লিজ প্লিজ।